আমেরিকাত ভারতীয় মূলৰ পৰিয়ালক নিৰ্মমভাৱে হত্যা। প্ৰথমে অপহৰণ, তাৰ পিছত নৃশংসভাৱে হত্যা। মহিয়া সন্তানটিকো নিষ্ঠুৰভাৱে হত্যা কৰিলে অপহৰণকাৰীয়ে। কেনেকৈ আৰু কিয় কেলিফৰ্নিয়াত অপহৰণ কৰা হৈছিল ভাৰতীয় পৰিয়ালটোক? আমেৰিকাত নৃশংসভাৱে হত্যা কৰা হ'ল ভাৰতীয় মূলৰ এটা শিখ পৰিয়ালক। ঘটনা বিগত সোমবাৰৰ। CCTV ফুটেজৰ আধাৰত ধৰা পৰা অনুসৰি অপহৰণকাৰীয়ে এটি শিশুসহ চাৰিজনীয়া পৰিয়ালটোক গতিয়াই গতিয়াই এখন ট্ৰাকত প্ৰথমে লৈ গৈছিল আৰু ইয়াৰ পিছতেই সন্ধানহীন হৈ পৰিছিল পৰিয়ালটো। পৰিয়ালবৰ্গই প্ৰশাসনৰ ওচৰত সহায়ৰ বাবে আহ্বান কৰিছিল যদিও উচিত সময়ত প্ৰশাসনে উদ্ধাৰ কৰিব নোৱাৰিলে পৰিয়ালটোক। অৱশেষত এখন বাগিচাৰ সমীপত অপহৃত পৰিয়ালটোৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল প্ৰশাসন। 37 বছৰীয়া জসদীপ সিং, 37 বছৰীয়া জসলিন কৌৰ, 8 মহীয়া সন্তান আৰোহী ধেৰী আৰু 39 বছৰীয়া খুৰাক অমনদীপ সিঙৰ মৃতদেহ ক্ষত বিক্ষত অৱস্থাত পৰি আছিল বাগিচাখনত। এই ঘটনাৰ পিছতে উত্থাপিত হৈছে বহু প্ৰশ্ন। বিদেশত কিমান সুৰক্ষিত ভাৰতীয়সকল? পৰিয়ালটিৰ পাঞ্জাৱৰ বাসগৃহত এতিয়া কান্দোনৰ ঢোল। ব্যৱসায় সূত্ৰে বিদেশলৈ গৈ যেন মৃত্যু খাবটিলে পৰিয়ালটোৱে। ৰক্ষা নপৰিল 8 মহীয়া শিশুটো। সন্দেহৰ ভিত্তিত এজন 48 বছৰীয়া ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে যদিও এতিয়ালৈকে কোনো গোচৰ ৰুজু হোৱা নাই ব্যক্তিজনৰ বিৰুদ্ধে। News Desk, Time 8.